হাই গাইজ, চাওক আজি আকৌ চুলি কাটিব আহিলোঁ, কিন্তু আজি বিনোদৰ তাত চুলি কাটিম, সুনীলৰ তাত নহয়। হেৰি চাওক বিনোদ, হাই বলটো এইবাৰ, হাই বলটো, হাই। এয়া চাওক চুলি ডিজাইনটো কেনেকুৱা লাগে, এবাৰ কমেণ্টত জনাই দিব। চলি আৰাম কৰ্তা, চলি আৰাম কিজি আপ। চাওক আজি বিনোদৰ লগত চুলি কাটি আছোঁ মালিগাঁও চাৰিআলিত। কেনেকুৱা লাগিছে ডিজাইনবোৰ কৈ দিব এবাৰ। ভিডিঅ'বোৰ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি ল'ব মোৰ। কোনে বঢ়িয়া চুলি কাটিছে সেইটো ক'ব, চুনিলে বঢ়িয়া চুলি কাটিছে নে বিনোদে কাটিছে এবাৰ কৈ দিব কমেণ্টত। আৰু ভাল লাগিলে ভিডিঅ'টো লাইক ছাবস্ক্ৰাইব, মোৰ চেনেলটো যোনে নতুন নতুন চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটি বজাই দিব, তেতিয়া মোৰ নতুন নতুন ভিডিঅ'ৰ আপডেটবিলাক আপোনালোকে পাই থাকিব, আৰু ফেমিলি আৰু লগৰ বন্ধুসকলৰ লগতে ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিব। এয়া বৰ্তমান মালিগাঁও ওচৰতে আছোঁ, সেইখন মালিগাঁও মাৰ্কেট, আৰু ওচৰতে সিহঁতৰ মানে বিনোদৰ
কাটিছো ওটা মটা सामने से काट देगा नहीं थोड़ा कैसी लगे
तो हाय गाइस साउक बिनोदर लगत आइ सुले काटि बिर ভাল লাগিল আৰু ইয়া সুলি ষ্টাইলটো চাইলক সুনিলক কে ভালকে কাটিছেনে এবাৰ কমেন্ট কৰি কৈ দিব এ সাউক বিনোদ কিবা কৈ দিবা নেকি কুছ বনা চাটাই কা ইবাৰ অসমে এসএমই জানতা না তুমি জানা হ'ব হ'ব তো অসমিয়া ইমান না জানে কিন্তু সুনিল হিকাইছো ইয়াকো হিকাই দিম লাইলে হাই বল দে একবাৰ হাই হাই তো ভিডিও বিলাক ভাল লাগিলে লাইক এণ্ড সাবস্ক্রাইব কৰি লব মোৰ চেনেলটো থ্যাংক ইউ।